Voilà. এটো মেথনি মাৰি আহিব লাগে আৰু ৰঙা বস্ত্ৰ আৰু কলা বস্ত্ৰত সম্পূৰ্ণ নিষেধ আৰু মহিলাসকলৰ ৰঙা ফুট আৰু লিপষ্টিক এই সকলোখিনি বৰ্জন আছে ইয়াত কৃষ্ণ পূজাৰ কঠীয়াতলী স্বৰূপ এই দিচামদেও ন সত্ৰত ইতিমধ্যে আমাৰ অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী আৰু বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী শ্ৰদ্ধাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আমাৰ ন সত্ৰত উপস্থিত হৈছে আৰু তেখেতে ইতিমধ্যে আধ্যাত্মিকতাৰ কামখিনি সমৰ্পণ কৰি আছে। নিউজ টাইম অসমৰ দৰ্শকসকলক এখন বিশেষ সত্ৰ দেখাবলৈ বিচাৰিছোঁ। এই সত্ৰখন উজনি অসমৰ তিনিচুকীয়া জিলাৰ দহোটীয়া গাঁৱত উপস্থিত। এই সত্ৰখনৰ যিখিনি আধ্যাত্মিক গুণ আছে, যিখিনি গুণৰ বাবে অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই ঠাইলৈ কেইবাবাৰো আহে, অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালেও এই ঠাইলৈ আহে, অসমৰ সাংসদ কেইবাগৰাকীও সাংসদ আৰু কেবিনেট পৰ্যায়ৰ মন্ত্ৰী এই সত্ৰখন পৰিদৰ্শন কৰিবলৈ আহে আৰু উজনি অসমৰ প্ৰায়বোৰ বিধায়ক এই সত্ৰখন বিশেষ গুণ গৰিমা থকাৰ বাবে তেওঁলোকে পৰিদৰ্শন কৰিবলৈ আহে, ইয়াত সেৱাভাগ গ্ৰহণ কৰিবলৈ আহে। আমি এই মুহূৰ্তত অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আছে, আমি তেখেতৰ পৰা কিছু বক্তব্য জনাৰ প্ৰাক্ষণত আমি এই সত্ৰৰ বিশেষ ভক্ত আছে, আমি ভক্তগণৰ পৰা আমি কিছু কথা জানিবলৈ প্ৰয়াস কৰিছোঁ।